সরি দে বেয়া না পাবো না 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 পুনিহে বেয়া না পাবো তার মানে মই কিবাটা চিন্তা করি আহিছিল সরি এ হব বাহিরত বিচাইব না লাগে এটা কাম কর তাই কে ঘর বানত বিচাই আছে দি দিও পয়সা কত মানু পাম আমার চিন্তাও কমিব তার বিচার তয় আর মই এ মনে মনে থাককে সোয়ালুজনি নাই আপনার হেবো চিন্তা আর হুনক মই জিয়াই থকা লৈকে তাই কোটো কাম করিব নিদু আপনি বস্তু হে বিকি কইব কইছিল আপনাক দেখি এনুকা লাগিছে যেন আপনি কারবার লগত গবা গবিখন কই আহিছে সে তেনে কয় ব্রহ্মণী আন্টিয়ে মোক কলে মানুষের গেটর মুখত যে কুকুরের পর সাবধান বলে লিখা থাকে সেবিল এনেই মানুষক দেখাবর কারণে মই সেটো ভাবিয়ে আজি মানুহে ঘর সোমাই গলো হে ভগবান ইমান তুমান হে তোমাতকেও ডাঙর ভাত হল নেকি মো টোপনি ধরেছে দেউতাক চাউল আনিবলে অথনিয়ে পয়সা দিছিল এতিয়ালৈকে আহা নাই এতিয়া চাউল আনিলে ভাত কেতিয়া খাম ধৈর্য ধরছন আহিবই মোর গাতে ভুল মই আহোতে লৈ আহিব পাৰিলোহেতেন মই এটা ভাত নাখাও মো টোপনি ধরেছে এটা কাম কর তই এতিয়া অকণমান শুই দে মই তোক ভাত হলে জগাই দিম মা মোক এটা গান গাই হুয়াই দে না তই এতিয়া ডাঙৰ হলি আৰু তোক গান গাই হুৱাই দিয়াৰ বয়স নাই কেতিয়াবা কত সৰু হৈ আছ এতিয়া কৈছ তই ডাঙৰ হৈ গলি মা হুৱাই দে না তোৰ পৰা আৰু উপায় নাই দে শুই উঠি কিন্তু ভাত খাব লাগিব আমাৰে চাউল কিয় চাউল কিয় মই 50 টকা এটা দি পঠাইছিলো নহয় দেৰি পাহৰিয়া থাকিলো নহয় পইচা কেইটা খৰচা হৈ থাকিল আজি নাখালে থাকিব পাৰিব দে আমি নাখাই থাকিব পাৰিম এই কেনেকৈ থাকিব এ পাৰিব পাৰিব খালি খাওঁ খাওঁ ৰাখকনি মা বাজনীয়ে মোক দিনত বহুত কিবা কিবি খুৱাইছে মই নোখোৱাকৈ থাকিব পাৰিম কিন্তু তুমি কি খাবা ময়ো নোখোৱাকৈ থাকিব পাৰিম নাইচোন ক'ত যে থলো নহয় পাৰ্চটো কৰবাত পেলাই থৈ আহিলো নেকি নাই মইতো পইচা উলিয়াওঁতে ওপৰৰ জেপৰ পৰাই উলিয়াইছিলো পাৰ্চটো কেনেকৈ কৰিব এই ভণ্টিয়ে কৰবাত থলে নেকি বাৰু অ ভণ্টি ভণ্টি আই ভণ্টি ভণ্টি বৰ দিগদাৰ দেই আই ভণ্টি আই ৱাই ইউ শ্বাউটিং তাই গা ধুব সোমাইছে এ ৰবা মোৰ পাৰ্চটো বিচাৰি পোৱা নাই এ কৰবাত থৈছ চাগে চা ভালদৰে চাইছো অ ভালকে চাইছো সবতে চাইছো কিয় বিচাৰি পোৱা নাই এনেই চিঞৰ বাখৰ কৰি থকা নাই নহয় মই আচ্ছা কালি আহোঁতে তোৰ লগত পাৰ্চটো আছিল নে নাই কালি আহোঁতে পাৰ্চটো মোৰ লগত আছিলে অৱশ্যে মই জেপত হাত ভৰাই চোৱা নাছিলো এ তেনেহলে তই কৰবাত পেলালি অকণো দায়িত্ব জ্ঞান নাই ননচেন্স দায়িত্বলৈকে যাব নালাগে মই কিবা হেৰুৱাওঁ বুলি হেৰুৱাইছো নেকি চে পৰহিৰ পৰা মাল বিক্ৰী কৰা পইচা গোটেইকেইটা আছিল কি যে হ'ব এতিয়া আই ঘৰতে ক'ৰবাত আছে চাগে ন আচ্ছা তোৰ গাত কোনোবাই হাত দিছিল নেকি হাত দিছিল মানে অ কালি বাহিৰৰ পৰা উভতি আহোঁতে খোজকাঢ়িব পৰা নাছিলোঁ হাতীমুৰিয়াই মোক অলপ ধৰি দিছিল তাৰ মানে হাতীমুৰিয়াই হ'ব পাৰে সি মোক যেনেকৈ ভিতৰলৈ ধৰি লৈ আনিছিল সিয়ে মাৰি দিলে নেকি বাৰু এ নাই নাই হাতীমুৰিয়াই মাৰিছে বুলি মোৰ মনে নধৰে তই বাহিৰত ক'ৰবাত হেৰুৱাইছ নহয় কেনেকৈ হ'ব
মই ভিতৰলৈকে আহোঁতে যেতিয়া মোৰ পাৰ্চটো ইয়াত আছে বাহিৰত কেনেকৈ হেৰুৱাম? নাই নাই নাই, ই যে মাৰিলে মোৰ পাৰ্চটো সেইটো খাটাং। আই খাটাং বুলি নকবি, আৰু অলপ খাটাং হৈ ল। আৰু খাটাং হ'বলৈ নাই, পূৰা খাটাং। ইয়াক মই দি আছোঁ আজি। আই হাত তেৰিকা, আই মোন, আই হে তেৰিকা। ই এতিয়া হাতীমুৰিয়াক বেয়াকৈ নক'লেই হ'ল আৰু। বটি, তই এনেদৰে মন মাৰি নাথাকিবিচোন। কপালত যিটো লিখা আছে তাকে হ'ব। তই আৰু মই একো কৰিব নোৱাৰো নহয়। নহয় অ', বাপে থকাহেঁতেন এনেকৈ সাহস কৰিব নোৱাৰে নহয়। কিহৰ সাহস? মই এবাৰ গাঁৱলৈ গৈ লওঁ, চবকে চিধা কৰি দিম। ময়ো হাতীমুৰীয়া হয় বাপেকে। তই অলপ বেছিকৈ চিন্তা কৰিছ, বুজিছনে? এই হাতীমুৰীয়া, ওলাই আহ। কাইদেউ মই ইয়াৰ। ঐ কি হ'ল? কি হ'ল নহয়, মোৰ জেপত থকা পাৰ্চটো কি হ'ল? পাৰ্চটো পাৰ্চটো আকৌ কি হ'ল? এইবিলাক নাটক নহয়। যেতিয়া আহিছিলো পাৰ্চ জেপত আছিল, যেতিয়া তুমি ধৰি নিলা তাৰপিছত পাৰ্চ নাই। ঐ কি হ'ল? ৱা, জেপত থকা পাৰ্চটো ক'ত হেৰাব? হেৰুৱা নাই, সেইটো হেৰুৱা নাই, মাৰিছ। এই জীৱনটো বহুত কষ্ট কৰি পইচা ঘটিছো, কিন্তু দেই এইবিলাক নকৰিবি, পাৰ্চ দে মোৰ। অহ, কাইলৈ এনেকুৱাখন কেলেই কৈছে হয়? অ, মই ক'ৰ পৰা ঘূৰাই দিম? অহ, তাৰমানে আপুনি মোক চুৰ ধৰিছে? ধৰা নাই, হয়ে নহ'লে পাৰ্চটো ক'ত যাব? অ' বোপাই, এওঁ কি কৈছে? মোক চুৰ ধৰিছে যে? অ', আপোনাৰ ল'ৰাই মোৰ জেপৰ পৰা পাৰ্চ চুৰ কৰি নিছে। হাতীমুৰীয়া, মোৰ পাৰ্চটো ভালে ভালে ঘূৰাই দিয়া, মই বাৰু পিছত ধৰি নাথাকো, দিয়া। কি ক'লা? তাৰমানে মোৰ বোপাই চুৰ? হেৰা, হাতীমুৰীয়া ঘৰৰ ল'ৰা হয়, দৰকাৰ হ'লে মাটি কাটিব, চুৰ নকৰে। কি নকৰে, কি নকৰে? আপোনাৰ ল'ৰাই চুৰ কৰিলেই, বৰ কষ্টৰে পইচা কেইটা ঘটিছো জানে। এই দে বুলি কৈছো দে। অ' সৰু মালিক কাইদেউ, মই বৰ দুখ পাইছো, আপুনি মোক চিনি নাপালে। এই হাতীমুৰীয়া এতিয়াও চুৰ কৰি খাবলগীয়া হোৱা নাই, বুজিছ বোপাই? আমাৰ কাঠনি বাৰীৰ ৰুবিত মাটিয়ে ইয়াৰ ল'ৰা ছোৱালীয়ে খাব পৰাকৈ উভৈনদী হৈ আছে। দৰকাৰ হলে বাম খেতি কৰিও লাখ লাখ টকা ঘটিব পাৰে। অ' কাইদেউ, আপুনি যাওকগে, নহলে মোৰ খং উঠি যাব। মই সব সহ্য কৰিব পাৰো, মোৰ ভোক আৰু মোক যদি কোনোবাই চুৰ বুলি কয় সহ্য কৰিব নোৱাৰিম। মই মোৰ বৌতি মূৰত ধৰি শপত খাই গৈছো, মই চুৰ কৰা নাই। যোৱা ইয়াৰ পৰা, মানুহ চিনিবলৈ শিকিবা। এইটো ল আৰু শুন, এনেকে সদায় মই পইচা দি থাকিব নোৱাৰো, মোৰ কি লাভ? কেতিয়াবাই কৈছো, ঘৈণীৰ আৰু ছোৱালীজনীক মোক দি দে। কি মানুহজনী? আৰে মই কোৱা মানুহ কৈছো, বহুত টকা ঘটিব পাৰিবি। দিল্লী, ৰাজস্থান, জয়পুৰত বহুত ডিমাণ্ড, মানে কাম কৰা মানুহৰ, মাহে কমেও 10,000 টকা ঘটিব পাৰিবি। মানুহজনীক দিব নোৱাৰো, ছোৱালীজনীৰ কথা কৈছো, মানুহজনীয়ে নামানে, পঢ়ুৱাব বোলে। আৰে ছোৱালীক পঢ়াই শুনাই চাকৰি কৰালিয়ে যেনিবা, তোৰ কিডাল লাভ হ'ল? শেষত দেখিবি বেলেগলৈ গুচি গ'ল, তোৰ কষ্টৰ ধন অথলে গ'ল। আৰে মই বুজো, মাকজনীয়ে বুজি পালেহে। আৰে মতা মানুহ কিয় হৈছ, নিজৰ মাইকীজনীকে বহ কৰিব নোৱাৰ? শুন, আজি ৰাতি এটা পাৰ্টি যাব, সিহঁতৰ লগতে পঠিয়াই দিম। আজি ৰাতি? আজি ৰাতি পঠিয়াব নোৱাৰো। আৰে সেয়া তোৰ কথা, এতিয়ালৈকে তোক 2,000 টকা দিলো, আৰু দিব নোৱাৰো, যদি পঠিয়াও 20,000 টকা দিম, ধাৰ ধুৰ মাৰি তোৰ বাচি যাব। এৰা, মানুহবোৰেও পইচা বিচাৰি আছে, আৰু এই মাকজনী ছোৱালী পঢ়োৱাত ভোটে লম্বিছে। শুন, ঘৈণীয়েক যদি বুজাব নোৱাৰ মই বুজাম, বাহিৰলৈ যাব নোৱাৰিলেও গুৱাহাটীতে ভাল কাম এটা ব্যৱস্থা কৰি দিম। বল বল আহ। তোমাৰ বস্তুবোৰ গোটেইখিনি মই কিনি ল'লোঁ বুলি ধৰি লোৱা, তুমি ঘূৰি ফুৰিব নালাগে, তুমি মাথো মোৰ কাষতে থাকা প্লিজ। তোমাৰ হাতখন ইমান কোমল, ব'লা না ভিতৰলৈ যাওঁ। ভাড়া ঘৰ কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ গডৰেজ এক্সপার্ট রিচ ক্রিম, আগবাইছে জিওনি S6S, সুইচ টু এয়ারটেল 4G আৰু পাওক 12 মাহলৈ ফ্রি ডেটা। নিহার ন্যাচারালস, জি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড 21 ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া 4G, অফিসার চয়েস ব্লু, স্যালুট টমান তাহে, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আরটিআর আর সাইকেল পিওর আগরবাতি।
এতিয়া কেনে লাগিছে? স্কুলত নাম লগাই দিয়া হল, এতিয়া কথা হল কি কাইলৈৰ পৰা স্কুল আহিবলে? মোৰ ইউনিফৰ্ম কিতাপ একো নাই নহয়। সকলো স্কুলৰ পৰাই দিব, চিন্তা কৰিব নালাগে। মাত্ৰ ভালদৰে পঢ়া শুনা কৰিব লাগিব। ৰাতি পঢ়িব নোৱাৰো, দেউতা মদ খাই হুলস্থুল কৰে। এনেকুৱা খেলি মেলি সকলো ঘৰতে থাকে আই, সেইবিলাকক অতিক্ৰম কৰি ভালদৰে পঢ়া শুনা কৰাটোহে আচল কথা। স্কুলৰ পৰা বেগ দিব নেকি? কিতাপ অনা নিয়া কৰা? অঁ দিব দিব, সকলো দিব। আৰু নিদিলে মইতো আছোৱেই, মই দিম তোমাক। ব'লা যাওঁ আমি। অঁ মই মোবাইলটো ভিতৰতে এৰিলোঁ নেকি? ৰ'বাচোন দেই। কুকুৰৰ পৰা সাৱধান, কুকুৰৰ পৰা সাৱধান, কুকুৰৰ পৰা সাৱধান। নাই লেখা, মানে এই ঘৰত মানুহ আছে। আরে ছোৱালীজনী কলৈ গুচি গ'ল? জ্যোতি, জ্যোতি, তেরিকা এই সৰু ল'ৰা ছোৱালীবিলাকক লৈ এই দিগদাৰ, ডাঙৰবিলাকক নোচোৱাই মাৰে মানে। জ্যোতি কলৈনো গ'ল? খুৰা কেনেবাকৈ হেৰাব লাগিলে বৰ ডাঙৰ কথা হ'ব। মোকে বাপে মাকে দুখিব, বাপেকটো যিহে সেইটো মোক চোবাই গিলি পেলাব। ঘৰলৈ গ'ল নেকি? তাইতো ৰাস্তাও চিনি নাপায় ভালদৰে। আমাৰ এওঁ নথকাৰ কাৰণে এইবিলাক হৈছে। কি দৰকাৰ বাটৰ কচু গাত ঘঁহি ল'বলৈ? মাজনীকে এটা ফোন কৰোঁ ৰ। ম্যাডাম নমস্কার। নমস্কার। গুড মর্নিং ম্যাম। গুড মর্নিং, গুড মর্নিং। অ্যাকচুয়ালি মই ওয়ার্ল্ডস বেস্ট কসমেটিক কোম্পানি এটার পৰা আহিছো, আপোনাক দুটামান কথা কব খুজিছো। নিশ্চয়। অ্যাকচুয়ালি আমার কোম্পানির বস্তু আপনি মার্কেটেতো পাবো, কিন্তু মোৰ পৰা যদি লয় আপোনাক মই 25% ডিসকাউন্ট দিব পাৰিম। অবশ্যই আপনি খুব ধুনিয়া, কিন্তু মোৰ কোম্পানির বস্তু ইউজ করলে খুনত হোগা চৰিব। মই সচাই ধুনিয়া নে? আসলতে আইনাখনেও লাজ পাবো, আপোনার সৌন্দর্যক আইনাখনে ভালদরে প্রতিফলিত করব পৰা নাই। ইউ আর রিয়েলি ভেরি বিউটিফুল। হেরাও বহাসুন বহা, নহলে বলা আমি ভিতরতে বহি অলপ কথা পাতু গৈ বলা। না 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 না, হব দিয়ক, আহক ইয়াতে বহিল। ম্যাডাম মই প্রোডাক্টবোৰ দেখুৱাও। ৰবাসুন, সেইবোৰ চাবলৈ বহুত সময় পাম। মই বাৰু কিমান ধুনীয়া, মানে কিমান বহুত, মানে এনেকুৱা লাগিছে যেন কোনোবা ভাষাবিদৰ হতুৱাই আপোনাৰ কাৰণে এটা নতুন শব্দ উদ্ভাৱন কৰোৱাই দিওঁ। বস্তুবোৰ দেখুৱাওঁ। হেৰা বোলা, ভিতৰতে বহি কথা পাতোঁ, কোনো নাই, মই অকলে আছোঁ, চব চাম, ধুনীয়াকৈ চাম। কি চাব? তোমাৰ বস্তুবোৰ বোলা। নাই, ইয়াতে দেখুৱাব পাৰিম, আপুনি কি ল'ব কওক। মেডাম লিপষ্টিক, আইলাইনাৰ, ব্লাশার, কোল্ড ক্রিম, কি লব কক? রবাসুন, তুমি বড় খরধর করা, ইমান খরধর করিব নালাগে নহয়, ধুনিয়াকে বহি কথা পাতো, তুমিও বড় ধুনিয়া। মই বড় অকলখরিয়া জানা, তুমি মোক লগ দিবা? লগ? মই লগ দিব নোৱাৰিম, আপোনাক লাগিলে বস্তু দিব পাৰিম, আৰু যদি নলয় মোৰ দেৰি হৈছে, মই যাওঁ। এটা কাম কৰো, তোমাৰ বস্তুবোৰ গোটেইখিনি মই কিনি ল'লোঁ বুলি ধৰি লোৱা, তুমি ঘূৰি ফুৰিব নালাগে, তুমি মাথো মোৰ কাষতে থাকা, প্লিজ। তোমাৰ হাতখন ইমান কোমল, ব'লা না ভিতৰলৈ যাওঁ। মোৰ হাজবেণ্ড কোম্পানীত চাকৰি কৰে, বাহিৰত থাকে, একো চিন্তা কৰিব নালাগে। চাহ খাবা, কফি খাবা, জুচ খাবা, আহা না, আহা না প্লিজ। কি কৰিছে ম্যাডাম? মানুহে দেখিলে কি ভাবিব? এৰি দিয়ক, এৰি দিয়ক বুলি কৈছো নহয়। একো নহয়, আহা না প্লিজ, দুয়ো কথা পাতো, আহা না প্লিজ, আহা না। কি মানুহ! ৰবাচোন, হেৰা শুনাচোন, হেৰা। কিয় ফোন কৰিছা?
নহলে নহলে এটা কাম করা, তুমিয়ে কাম করা। মই দেখোন কাম কৰি আছো। সেইবোৰ সেইবোৰ কাম হল নেকি? দিনে হাজাৰ তিনি হাজাৰ টকা পাবা। মই মই দায়িত্ব লৈছো, তুমি মাত্ৰ ৰাজি হলেই হল, বুজিছা নহয়? তেৰি ক'ত গ'ল ভাই? কাকতি তই মৰিলি, এই সৰু ছোৱালীজনীয়ে তোক শেষ কৰি পেলাব, ফিনিছ কৰি পেলাব। ক'ত যাব পাৰে? ঘৰলৈতো যোৱাই নাই, ক'তনো যায় অ? জ্যোতি এইফালে আহা। অ মালিক বৰ্তা। তাৰপৰা তুমি হঠাতে কিয় নাইকিয়া হৈছিলা? মোৰ ইমান চিন্তা লাগিছিল। ব'লা ব'লা যাওঁ, মই অফিচলৈকো যাব লাগিব। ইহঁতৰ লগত কথা পাতি ভাল লাগিলনে? কালিৰ পৰাতো ইহঁতক লগ পাবাই, নহয়নে? ব'লা ব'লা। আরে তো কথাটো বুঝিবলৈ চেষ্টা করছন, এখেতে ভাল কথা কৈছে। মাইকী মানুহে কাম কৰিবই লাগিব, তাই যদি এতিয়াই হাজাৰ ইনকাম কৰিব পাৰে পাছলৈ কিমান কৰিব ভাবিছাচোন? চোৱা, তাই যদি ইয়াত থাকে মানে গুৱাহাটী, তেতিয়াহলে দুহেজাৰ টকা পাব। যদি বাহিৰলৈ যায় তেতিয়াহলে আঠ হাজাৰ টকা পোৱাটো খাটাং। ঐ তই দিনটো গেবাৰী খাতি কিমান টকা পাৱ? তাই তোতকৈ বেছি পাব। যদি মালিকক খোজ কৰি ৰাখিব পাৰে তেতিয়াহলে আৰু বেছি টকা পাব। মই মোৰ ছোৱালীজনীক কাম কৰিবলৈ নিদিওঁ, আপুনি বেয়া নাপাব। কিয়নো কি কাম তুলি আছ এটা? মুখেৰে কৈ আছো, বাৰে প্ৰতি বুজিব চেষ্টা কৰা নাই, দিওঁ নেকি এটা? ঐ ধৈৰ্য ধৰচোন, তই যাচোন, মই বুজাই আছো, তই যাচোন। এনেকৈ মানুহক গালি পাৰে নেকি? এইটো ল, কিবা এটা খাই আজা, যা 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 যা। কিয় ফোন কৰিছা? নহলে নহলে এটা কাম কৰা, তুমিয়ে কাম কৰা। মই দেখোন কাম কৰি আছো। সেইবোৰ সেইবোৰ কাম হ'ল নেকি? দিনে হাজাৰ তিনি হাজাৰ টকা পাবা, মই মই দায়িত্ব লৈছো, তুমি মাত্ৰ ৰাজি হলেই হ'ল, বুজিছা নহয়? পানীৰ বাবে লাইন পাতো, হাৰি হাৰি কৈ বাথৰুম যাও বুলি টাৱেল চাবলৈ, তাতো দেখোন মানুহ আছে জুম পাতি ৰৈ। কি যে ভাই দিগদাৰী, কাম কৰো বেচৰকাৰী, দেৰিকৈ অফিচ সোমাই খাও বছৰ গালি। Co-powered by Anmol Butterback, অতিরিক্ত মাখনেরে ভরপুর গডরেজ এক্সপার্ট রিচ ক্রিম, আগবহালে জিওনি এস সিক্স এস, সুইচ টু এয়ারটেল ফোর জি আর পাওক বারো মাহলে ফ্রি ডেটা। নিহার ন্যাচারালস, যি দিয়ে ঘন ধুনিয়া চুলি, হ্যাভ এ ব্রেক, হ্যাভ এ কিটকেট, হকিন্স প্রেসার কুকার, আনওয়ান্টেড টোয়েন্টি ওয়ান ডেজ গর্ভ নিরোধক গলি, আমুল দ্য টেস্ট অফ ইন্ডিয়া, অটল অটো, নেরোলেক সুরক্ষা, ওয়াইল্ডস্টোন কোড, আইডিয়া ফোর জি, অফিসার চয়েস ব্লু, স্যালুট টমান টাহে, হিমালয় ময়শ্চারাইজিং এলোভেরা ফেস ওয়াশ, টিভিএস আপাচি আর টি আর, আর সাইকেল পিওর আগরবাত্তি।